Hello everyone, আজি আপোনালোকৰ বাবে ভাত কেৰেলা এটা নতুন ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। ভাত কেৰেলাৰ ভাজি বা সবজিখন বনাই খাবলৈ ভাল নাপালে মই অলপ বেলেগ ধৰণেৰে বনোৱা ভাত কেৰেলাৰ এই নতুন ৰেচিপিটো আপোনালোকে বনাই খাই চাব পাৰে। আশা কৰো আজিৰ এই ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব। তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। ভাত কেৰেলা আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এই মই 250 গ্ৰাম ভাত কেৰেলা লৈছো। এইখিনি এতিয়া আগতে কাটি লওঁ। ভাত কেৰেলাটোৰ গুৰিখিনি আগতে কাটি লৈছো আৰু বাকলিখিনি ৰুকি ৰুকি এইদৰে কাটি গুছাই লওঁ। এই ভাত কেৰেলাখিনি মই সৰু সৰু টুকুৰা কৰি কাটি লওঁ। এয়া চাওক ভাত কেৰেলাখিনি ধুই লোৱাৰ পিছত সৰু সৰু টুকুৰা কৰি কাটি ললো। ভাত কেৰেলাটোৰ গুটিখিনি একেবাৰে কুমলীয়া হৈ আছে। এতিয়া এইখিনি আগতে এবাৰ ভাজি লওঁ। কেৰাহী এটাত এয়া মিঠাতেল অলপ গৰম কৰি লৈছো। ভাত কেৰেলাখিনি ইয়াতে দি লওঁ আৰু লগতে এয়া টুকুৰা কৰি কাটি লোৱা সৰু আলু এটা দি লৈছো। এইখিনি মিলাই এবাৰ ভাজি লওঁ। এতিয়া এয়া আধা চামুচ হালধি ইয়াতে দি ললো আৰু এয়া জোখমতে নিমখ অলপ দি লৈছো। এবাৰ এইখিনি মিলাই লৈছো। ইয়াতে ভাত কেৰেলাৰ গুটি পুৰত হলে আপোনালোকে যদি খাবলৈ ভাল নাপায় তেতিয়া গুটিখিনি কাটোতে গুছাই লবও পাৰে। এতিয়া ভাত কেৰেলা আৰু আলুখিনি সিজিয়া হলে কম জুইত অকণমান সময় ভাজিব দিম। কেৰাহীৰ ঢাকনিখন লগাই এইখিনি 4-5 মিনিট মান থৈ দিম। এয়া 5 মিনিট মান হৈ গৈছে, ঢাকনিখন আঁতৰাই ললো। ভাত কেৰেলা আৰু আলুখিনি আমাৰ ভাজা হৈ গৈছে। ভাত কেৰেলাকেইটা কুমলীয়া হোৱাৰ বাবে খুব কম সময়তে এইখিনি ধুনীয়াকৈ সিজি আহে। এতিয়া ভাত কেৰেলা আৰু আলুখিনি এইদৰে অলপ বহলাই দি লৈছো। গেছৰ মিডিয়াম ফ্লেমত ভাত কেৰেলাখিনি অকণমান ৰঙচুৱা হৈ হলে অলপ সময় ভাজিব দিম। 1 মিনিট মান আৰু ভাজাৰ পিছত এয়া দেখিছেনে আমাৰ ভাত কেৰেলাখিনি আগতকৈ অকণমান ৰঙচুৱা হৈ আহিছে। এইখিনি হৈ গৈছে। গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম। এইফালে পেন এখনত কেঁচা জলকীয়া 3টা মান দি লৈছো। এইখিনি শুকানে এবাৰ ভাজি লম। ইয়াতে জলকীয়াৰ পৰিমাণটো আপোনালোকে নিজে ভাল পোৱা ধৰণেৰে অলপ কম বেছি কৰি ল'ব পাৰে। এতিয়া ইয়াতে 10 কোমান নহৰু দি ললো। এইখিনিও লৰাই লৰাই শুকানে এবাৰ ভাজি লম। জলকীয়া আৰু নহৰুখিনি অলপ ৰঙচুৱা হৈ হলে ভাজি লৈছো। এইখিনি ভাজা হোৱাত এয়া 2 চামুচ বাদাম ইয়াতে দি ললো। এইখিনি এবাৰ লৰাই মিলাই লম। এতিয়া 1 চামুচ ৰিফাইন তেল ওপৰত ছটিয়াই দিছো। তেলখিনিৰ লগত এইখিনি এবাৰ মিলাই লওঁ আৰু লগতে আধা চামুচ জিৰা গুটি ওপৰত দি লৈছো। জিৰাখিনি মিলাই আকৌ এবাৰ এইখিনি ভাজি লওঁ। এয়া মছলাখিনি আমাৰ ভাজা হৈ গৈছে। এইখিনি এতিয়া উঠাই লওঁ। একেখন পেনতে আৰু 1 চামুচ মিঠাতেল দি ললো। তেলখিনি গৰম হৈ অহাত এয়া এটা কাটি লোৱা পিয়াজ ইয়াতে দি লৈছো। এই পিয়াজখিনি এবাৰ ভাজি লওঁ। এইখিনি কিন্তু খুব বেছিকৈ ভাজি থাকিব নালাগে। এতিয়া এয়া এটা কাটি লোৱা বিলাহী পিয়াজখিনিৰ লগতে দি লৈছো। বিলাহীখিনিও এবাৰ ভাজি লওঁ। এইখিনি মাত্ৰ অকণমান কোমল হৈ অহালৈ এবাৰ ভাজি ললে হৈ যাব। এয়া বিলাহীখিনিও আমাৰ ভাজা হৈ গৈছে। গেছটো অফ কৰি দিছো। এতিয়া এই বিলাহী আৰু পিয়াজখিনি অলপ ঠাণ্ডা হ'বলৈ থৈ দিম। এইফালে এটা খুন্দনা লৈছো। ইয়াতে আগতে ভাজি লোৱা জলকীয়া, নহৰু আৰু বাদামৰ মছলাখিনি দি লওঁ। এইখিনি এতিয়া এবাৰ খুন্দি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিওটো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া চাওক মছলাখিনি মই এইদৰে খুন্দি ললো। ইয়াতে এই মছলাখিনি খুন্দোতে একেবাৰে মিহি নহলেও হ'ব। এতিয়া এইখিনি থৈ দিম। এইফালে ঠাণ্ডা হোৱাৰ পিছত ভাত কেৰেলা আৰু আলুখিনি লৈ লৈছো। এইখিনি এতিয়া হাতেৰে অলপ মিহিকৈ পিটিকি লওঁ। এইখিনি কিন্তু খুব বেছি মিহিকৈ পিটিকি নললেও হ'ব। এয়া চাওক ভাত কেৰেলাখিনি মই এনেকৈ পিটিকি ললো। এইখিনি মই একেবাৰে মিহি কৰি পিটিকি লোৱা নাই। এতিয়া ইয়াতে ভাজি লোৱা বিলাহী আৰু পিয়াজখিনি দি ললো। এইখিনিও এতিয়া ঠাণ্ডা হৈ গৈছে। বিলাহীখিনিও এইদৰে হাতেৰে পিটিকি পিটিকি মিলাই লওঁ। এইখিনি আপোনালোকে হেতা এখন আৰু হেঁচি হেঁচি মিলাই ল'ব পাৰে। এতিয়া ইয়াতে আগতে খুন্দি লোৱা জলকীয়া, নহৰু, বাদাম আৰু জিৰাৰ মছলাৰ গুৰিখিনি দি ললো। এয়া জোখমতে অলপ নিমখ দি লৈছো। আকৌ এবাৰ মছলাখিনিৰ লগত গোটেইখিনি মিলাই লওঁ। ইয়াতে দিয়া ভাজা জলকীয়া, নহৰু, জিৰা আৰু বাদামৰ মছলাখিনিয়ে ভাত কেৰেলা পিটিকাৰ এই ৰেচিপিটো কিন্তু খুব সোৱাদ লগা কৰি তোলে। একেবাৰে শেষত এয়া কেঁচা পিঁয়াজ অলপ ভাত কেৰেলা মিশ্ৰণটো দি লৈছো। আকৌ এবাৰ গোটেইখিনি মিলাই লওঁ। ইয়াতে আপোনালোকে কেঁচা ধনিয়া পাত দিব বিচাৰিলে অলপ দিব পাৰে। আৰু এই আমাৰ ভাত কেৰেলা ৰেচিপিটো বনোৱা হৈ গৈছে। এয়া গৰম গৰম ভাতৰ লগত ভাত কেৰেলাৰ মছলা পিটিকা দি পৰিবেশন কৰিছো।
এয়া অকণমান কেঁচা মিঠাতেল ওপৰত ছটিয়াই লৈছোঁ। ভাতৰ লগত ভাত কেৰেলাৰ এই পিটিকাটো সানি খাবলৈ ইমান যে সোৱাদ লাগে, লগত আৰু আন একোৱেই নালাগে। ভাত কেৰেলাৰ এই ৰেচিপিটো আপোনালোকে কেতিয়াবা এইদৰে বনাই খাই চাব পাৰে আৰু আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।